মেইন কথাটো হল মানে কি আজি মই যা বিষয়ে কব গৈছো সেই ছোৱালীজনীৰ নাম হল মানৱী বৰুৱা আৰু অকণমান মানৱী বৰুৱাৰ বিষয়ে কব যাওঁতে অকণমান মানে আজি দুআষাৰমান দিমটো অকণমান দম দিব পাৰে সেইকাৰণে অকণমান মাচুলটো একে বনাই লওঁ এইটো ইয়াৰ আজি আজিকালি অলপ বনাইছোঁ আহিছে বা যি কি নহওক এই বনোৱা কামটো হৈছে 24ত মোৰ এখন আবেগ মানে হলত এখন চিনেমা আহিব তাত মানে কোনোবা কোনোবা ডাঙৰ ডাঙৰ এক্টৰ থাকিব এতিয়া মই ডিল হোৱা নাই বোলে মই কথাখিনি মাৰিলোঁ আমি আধা শ্ব' কৰি আহিলোঁ মই এইটো বাৰু জনাম বা যি কি নহওক এতিয়া আহিল মেইন কথা হ'ল মানৱী বৰুৱা তাই আজি এখন আজি নে তিনিদিনমান আগত নে দুদিনমান আগত তাই গাড়ী চলাইছে আগতে বস্তুটো চাই লওক তেতিয়া আপোনাক মই ডিটেইলছ বুজাই দিব পাৰিম এইফালে মোৰ গাড়ী উলিয়াইছে বৰ্তমান আৰু মই শিকিবলৈ গৈ আছো বৰ্তমান এতিয়া গাড়ী গাৰু বোলে মানে মোৰ হাতত এটা গাৰু লৈ দিছো কাৰণ মানুহজনী মই বহুত চাপ ন তো এতিয়া মই ফিল্ডত শিকিবলৈ গৈ আছো গাড়ী এইফালে উলিয়াইছে একদম প্ৰব্লেম হৈ গৈছে কাৰণ আমাৰ গেটখন অলপ ঠেক টু ঐ বাই বাই চালে মানৱী বৰুৱা এসময়ত ফেচবুকত যেতিয়া তাই বাৰ্থডে কাৰণে পইচা বিচাৰিছিল তেতিয়া তাই মানৱী বৰুৱা গোটেই ফেমাছ হৈ আছিল মানে পইচা বিচৰা কেছটোলৈ এতিয়া মেইন টপিকটো আহিল আজি তাই বাৰ্থডে বিচৰা পইচাকেইটা বিচাৰি পেলাই জমা কৰি ৰাখি এখন গাড়ী কিনিছে আমাৰ মাইণ্ডে কয় কাৰণ পইচা খুজিছে যেতিয়া অসমত ইমান মানুহ অসমৰ বুলিয়ে নহয় গোটেই ভাৰততে বা বাহিৰতো নকয় চবেই ভিডিঅ'বিলাক চায় আৰু তাইৰ ভিউজটো মিলিয়নলৈকে যায় মিলিয়ন মানে জানেই নহয় এটকাকৈ দিলে মিলিয়ন হ'বলৈ কিমান টকা হ'ব লাগিব তেনেকুৱা চুইফ ডিজায়াৰ এখন কিনাটো চুইফ এখন কিনাটো একো ডাঙৰ কথা নহয় মেইন কথা এক মিনিট মানে মেইন কথাটো হ'ল কি মানৱী বৰুৱাই যেতিয়া গাড়ী এখন কিনিছে ভাল লাগিছে কিবা এটা কষ্ট কৰি পাইছে কিন্তু যেতিয়া মানৱী বৰুৱাই মোবাইলত যেতিয়া ভিসা খুজিছিলে যে বুজিছেনে কান্দি কুটি অলপ মানে আৱেগিক হৈ পেলাই মানে পইচা বিচাৰিছিল তেতিয়া কোনোবাই কোনোবাই কিবা দিছিলে আজি সেই পইচাখিনি লগতে কিনিলেতো প্ৰব্লেম হ'ব ন সেই পইচাখিনি আজি তাই চুইফ্টখন কিনিছে মোৰ মাইণ্ডৰ কথা কিন্তু মেইন কথাটো হ'ল কি মানে যেতিয়া পইচা খুজিছে নহয় চৰি এতিয়া এইটো বাদ দিয়ক আজি পইচা ময়ো খুজিছোঁ মানে ময়ো এখন গাড়ী কিনো মোকো গাড়ীৰ কাৰণে পইচা দিয়ক কিন্তু মই তেনেকুৱা নকৰোঁ মোৰ নিজৰ কষ্ট মই নিজে কৰিম আৰু মই গাড়ী ল'ম গাড়ী মানে অলৰেডি মোৰ এখন বসন্তী আছেই আপোনালোকে দেখিয়ে থাকে স্কুললৈ লৈ যাওঁ কেতিয়াবা মন গ'লে পৰিয়ালৰ লগত যাওঁ এখন বসন্তী মোৰ আছেই কাৰণ আজি বডী বনোৱা আদৰ্শ এইটোৱে হ'ল মানুহবিলাক মই মোক দম দিব পাৰিতো তাই যেতিয়া ভিউজবিলাক কমি গ'ল সেইটো কৰি দিলে সেইটোত তাই অলপ মানে বিতৰ্ক হ'ল বিতৰ্কত তাই ভাইৰেল হৈ গ'ল আৰু দুই নম্বৰ কথা তাই যি মানে ভালেই হৈছে গাড়ীখন লৈছে কাৰণ এতিয়া গছপাত চছপাত চাইকেলে কঢ়িয়া সলনি বাইকে কঢ়িয়া সলনি কাৰণ তাই খাবলৈ গছপাত চছপাতবিলাক লাগিবই নহয় আপোনালোকে জানে তাই গছপাত ফুলৰ পাত কি নাখায় এতিয়া গাড়ীখন লৈছে এতিয়া গাড়ীয়ে গাড়ীয়ে পাত তেওঁলোকৰ ঘৰত দম হ'ব ফুলৰ গছ কিবা গছ আৰু আপোনালোকে সাৱধান কাৰণ আপোনালোকৰ ফুলত আনিটোও তাই ভাগি লৈ যাব পাৰে কাৰণ তাই খাবলৈ সেইকাৰণে আপোনালোকে সাৱধান হ'ব কাৰণ মানুহবোৰে এখন গাড়ী লৈছে কাৰণ আপোনালোকৰ গছৰ দানিও তাই ভাগি লৈ যাব পাৰে কাৰণ তাই গছৰ দানি খায় এইবোৰ মানে পাত খায় কিবা খায় কিবা কিবি খায় সেইটো কাৰণে আৰু যে মানুহে ক'ব পিকেটত জ্বলিছে মই জ্বলা নাই মই এইটো বুজাব আহিছোঁ যে ভিসা খুজিও মানুহে গাড়ী এখন কিনিবলৈ পাৰে মানে মোৰ মাইণ্ডৰ কথা সেইকাৰণে সাৱধান হওক আৰু এতিয়া গছপাত চছপাত চব ভাঙি চিঙি গাড়ী লৈ আছে যে ল'ব পাৰিব আৰু মেইন কথাটো হ'ল কি নিজৰ টেলেণ্টত ল'ব লাগে মানুহক ভিসা খুজি ল'বলগীয়া নহয় মই সেইটোহে বুজাব আহিছোঁ কাৰণ গাড়ী লোৱাটো একো ডাঙৰ কথা নহয় মানে হাতী নকওঁ এইবিলাক কৰি লাভ নাই